গোল্ডেন পাগৰ পৰা ওলাই আহি এয়া এখন এগ্ৰিকালচাৰ মাৰ্কেট সেট। হেল্ল', ওয়েলকাম টু আৱাৰ চেনেল টেপু জিনা। আমি আজি গৈ আছোঁ ৰাতিপুৱা ডিব্ৰুগড়ৰ পৰা। আজি আমাৰ ভিডিঅ'টো চাই থাকক, এনজয় কৰিব। কিমান দাম কৈছে? এইটো কি হয়? হেৰি হিল জহা কোমৰা। পালৰ নিচিনা এক্সাৰচাইজ কৰি থাকে। এক্সাৰচাইজ নেকি? এগ্ৰিকালচাৰ মাৰ্কেট সেটৰ পৰা জহা কোমৰা, হিল কোমৰা ল'লো। চকাম চাৰিআলি চিধা ৰাস্তাটো যাব তেজুলৈ, আমি যাম সোঁফালে ৰাস্তাটোত। মনমাৰাৰ পৰা বাওঁফালে উখুৰা মুখৰা বাটেৰে 1 কিলোমিটাৰ সোমাই যাব লাগে। গাড়ীখন পাৰ্ক কৰি দিলোঁ, পাৰ্কিং ফিজ নালাগে। এতিয়া আহি আমি পালোহি 7KM ৰিজৰ্ট। আগত গৈ আছে অকণি আৰু সঞ্চাবিনী। ইয়াত দেখিছে আপোনালোকে বহুত পৰ্যটকৰ ভিৰ। এয়া চব বহুত সাঁতুৰিছে, গা ধুইছে, নদীখনত খাইছে, খাইছে, খেল খেলিছে ল'ৰাবিলাকে। টেণ্ট মৰমী, এফালে চোৱা মৰমী। হাতী নাই, নুঠো আৰু এতিয়া। 7KM ৰিজৰ্ট হৈছে অৱসৰ বিনোদনৰ এক সুন্দৰ ঠাই, মনোৰম ঠাই। কি হাতী মানে বুজি পোৱা নাই? হাতী মানে হাতী মানে বুজি নাই পোৱা নেকি? চপাই দিয়া অলপ, অলপ চপাই দিয়া। ইয়াত জলকেলি কৰি সুস্বাদ্য আহাৰ খাই দিনটো সুন্দৰভাৱে পাৰ কৰিব পাৰে পৰিয়ালৰ সৈতে। A day well enjoyed in 7KM resort. ধুনীয়াকৈ চালোঁ, খেলিলোঁ, খালোঁ। এতিয়া আৰু যাওঁগৈ। বাই বাই 7KM। ব'লা মৰমী, ৰংমন। মহাদেৱপুৰত ফুটবল খেল হৈছে, সোণাৰ মোৰ চিনাকি আছে, মাত লগাইছে। NH 37 ধাবাত খানাটো খাই ঘৰলৈ যাওঁগৈ আৰু। মৰমী NH 37 ধাবাত ডিনাৰটো কৰি দিলোঁ। এতিয়া লাহেকৈ ঘৰলৈ যাওঁ। ভিডিঅ'টো চাই কেনে পালে তলত কমেণ্ট কৰিব। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।